পাৰ্থ কালিৰে পৰা যিহেতু ধাৰাবাহিকভাৱে আমি বিশাল ফুকনৰ যি ক'লা অধ্যায় সেই ক'লা অধ্যায় আমি এন ডি টুৱেণ্টি ফ'ৰৰ দৰ্শকসকলক জনাই আহিছোঁ মাত্ৰ ওঠৰ বছৰ বয়সৰ পৰা এই চাৰিটা বছৰত অৰ্থাৎ আজিৰ দিনটোত তেওঁৰ বয়স হৈছে বাইছ বছৰ এই বাইছ বছৰত এইজন বিশাল ফুকনে কেইবাশ কোটি টকাৰ মালিক কেনেকৈ হ'ল আৰু তেওঁ কণ্ট্ৰেক্ট এক্টৰ জৰিয়তে এইসকল ব্যৱসায়ী এইসকল বহিঃৰাজ্যৰ বহুসংখ্যক ব্যৱসায়ীৰ পৰা ডিব্ৰুগড়ৰ ডিব্ৰুগড়ৰ বহুসংখ্যক ব্যৱসায়ীৰ পৰা কেনেকৈ কোটি কোটি ধন সৰলুকি কৰিছিল আৰু বিশেষকৈ কেনেকৈ তেওঁ গেৰাণ্টি দিছিল যে তিনি মাহৰ ভিতৰত আপুনি যদি এক টকা থয় তেতিয়াহ'লে আপুনি তিনি টকা পাব অৰ্থাৎ আপোনাৰ তিনি গুণ পৰ্যন্ত তেওঁ কেনেকৈ ৰিটাৰ্ণ দিম বুলি এগ্ৰিমেণ্ট কৰিব পাৰিছিল সেইটো এটা কথা আৰু এইসমূহ যিসমূহ অভিযোগ আছিল এই অভিযোগৰ ভিত্তিতেই আৰক্ষীয়ে যেতিয়া তদন্ত আৰম্ভ কৰিছিল তাৰপিছতেই গ্ৰেপ্তাৰ হৈছিল বিশাল ফুকন পাৰ্থ আপুনি শুনি আচৰিত হ'ব যে বিশাল ফুকনৰ যিটো এপাৰ্টমেণ্টৰ ফ্লেট সেই ফ্লেটটোত যেতিয়া ডিব্ৰুগড় আৰক্ষী সোমাই গৈছিল সোমাই যাওঁতেই প্ৰথম যিকেইযোৰ জোতা তেওঁলোকে দেখিছিল সেই জোতাকেইযোৰৰ প্ৰতিযোৰ জোতাৰ দাম আছিল ডেৰ লক্ষাধিক টকা গতিকে এটা বিলাসী জীৱন কটাইছিল এজন বিশাল ফুকনে যেতিয়াই মন যায় তেতিয়াই গুচি যায় ডুবাইলৈ যেতিয়াই মন যায় তেতিয়াই নিজৰ পাতি লোৱা বায়েকক ডেৰ কোটি দুই কোটি টকাৰ হীৰাৰ যিটো অলংকাৰৰ দিয়ে গতিকে এই বিশাল ফুকনে এতিয়া কিন্তু তেওঁৰ লাইফ ষ্টাইল কালিৰ পৰা অকণমান সলনি হৈছে তেওঁ এতিয়া ডুবাইত নহয় তেওঁ আছে মহৰ কামোৰ মাহী খে মাখি খেদি ডিব্ৰুগড় সদৰ থানাৰ লকআপত আৰু তেওঁৰ হাতত এতিয়া সোণৰ খাৰুৰ পৰিৱৰ্তে তেওঁৰ এতিয়া সোণৰ ব্ৰেছলেটৰ পৰিৱৰ্তে তেওঁৰ হাতত এতিয়া হেণ্ডকাফ লাগি আছে বিশাল ফুকন এতিয়া যিফালেই যায় আৰক্ষীৰ সৈতে হাতত সেই হেণ্ডকাফডাল লাগিয়েই যায় আৰু মহাপ্ৰবঞ্চক হৈছে এতিয়া বিশাল ফুকনৰ আন এটা নাম এতিয়া প্ৰসংগটো হৈছে যে বিশাল ফুকনৰ সৈতে আৰু কোন কোন আছে চুমি বৰা নামৰ যিগৰাকী কোৰিঅ'গ্ৰাফাৰ এটা সময়ত অসমৰ প্ৰথমগৰাকী কোৰিঅগ্ৰাফাৰ বুলি চিনাকি দি পৰৱৰ্তী সময়ত অসমবাসীৰ ওচৰত কান্দ কাটি ক্ষমা খুজি চুমি বৰাই নিজকে ধোঁৱা তুলসীৰ পাত সাজিবলৈ অহা এগৰাকী চুমি বৰা কিয় পলাতক কিয় চুমি বৰাই নিজৰ ইনষ্টাগ্ৰামৰ পৰা বা কিয় ফেচবুক প্ৰফাইলৰ পৰা পাতি লোৱা ভায়েক বিশাল ফুকনৰ সৈতে থকা যিসমূহ ফটো সেই ফটো কিয় ডিলিট কৰিলে যিমান দূৰ আমাৰ হাতত খবৰ আছিল কালিৰ দিনটোত তেওঁ এজন জনপ্ৰিয় কণ্ঠশিল্পী জনপ্ৰিয় এজন গায়কৰ ঘৰতে আত্মগোপন কৰি আছিল কিন্তু পৰৱৰ্তী সময়ত যেতিয়া আৰক্ষী যোৱাৰ খবৰ পায় বা আৰক্ষীয়ে যেতিয়া বিচাৰি থকাৰ খবৰ পায় তেওঁ তাৰ পৰাও পলায়ন কৰিছে একাংশই কৈছে যে তেওঁ নেপালত গৈ আত্মগোপন কৰিছেগৈ আৰু এইগৰাকী গায়ক যিজন গায়কৰ ঘৰত এই বিশাল ফুকন আৰু চুমি বৰাই মাজে মাজে গৈ নিশা তাত পাৰ্টি কৰেগৈ সেইজন গায়কেও কিন্তু বিশাল ফুকনৰ ওচৰত আমাৰ হাতত যিমান দূৰ তথ্য আছে প্ৰায় চাৰি পৰা পাঁচ লাখ টকা ইনভেষ্ট কৰিছিল বা বিনিয়োগ কৰিছিল এটাই আশা আছিল যে বিশাল ফুকনে তিনি মাহৰ ভিতৰত সেই চাৰি লাখ টকাটো বাৰ লাখ কৰি দিব কিন্তু এতিয়া বাৰ লাখ নহয় বাৰ টকাও সেই গায়কজনেও নাপায় আৰু যিসংখ্যক যিমান সংখ্যক লোক তেওঁৰ সৈতে জড়িত হৈ আছিল এই মহাপ্ৰবঞ্চকটোৰ সৈতে এই মহাপ্ৰবঞ্চকটোৰ তিনিটাকৈ একাউণ্ট অৰ্থাৎ বিশাল ফুকনৰ তিনিটাকৈ একাউণ্ট যিহেতু ইতিমধ্যে জব্দ কৰিছে সেই তিনিটা একাউণ্টতেই যথেষ্ট পৰিমাণৰ ধন

অসমৰ আপুনি প্ৰথমগৰাকী কোৰিঅ'গ্ৰাফাৰ বুলি যিহেতু নিজেই তেওঁ পৰিচয় দিছিল সেয়া সকলোৰে মনত আছে সামাজিক মাধ্যমত এই বিষয়টো ভাইৰেল হৈছিল কোনেও পাহৰিব পৰা নাই আজিৰ পৰা চাৰি বছৰ তিনি বছৰ পূৰ্বে এই ঘটনা সংঘটিত হৈছিল অসমৰ প্ৰথমগৰাকী কোৰিঅগ্ৰাফাৰ বুলি চিনাকি দিছিল তাৰপাছত এটা চিনাকি দিলে যে ডেষ্টিনেশ্যন ৱেডিং কৰা অসমৰ প্ৰথমগৰাকী যুৱতী প্ৰথমগৰাকী মহিলা হৈছে চুমি বুঢ়া আমি কোৱা কথা নহয় কৌসৱ চুমি বুঢ়াই নিজ মুখেৰে গৈছে আৰু আচৰিত কথা গোটেই উৰেটো জীৱন কোৰিঅগ্ৰাফ কৰি থাকিলেও হয়তো বাৰ কোটি পোন্ধৰ কোটি টকা তেওঁ ইনকম কৰিব নোৱাৰিব আয় কৰিব নোৱাৰিব কিন্তু বিয়াখনত প্ৰায় দহৰ পৰা বাৰ কোটি টকা খৰচ কৰিছে এই ধৰণৰ উৎস কি আছিল চাওক পাৰ্থ আমি কালিৰে পৰা কৈ আছোঁ যে ডেষ্টিনেশ্যন ৱেডিং কৰি বুকুফিন্ধাই এইখন অসমত আহি পডকাষ্টত ইণ্টাৰভিউ দি কয় যে আমি অসমত মন যোৱা নাছিল আমি অসমতো ইয়াক কৰিব পাৰি পাৰোঁ কিন্তু ৰাজস্থানত গৈ উদয়পুৰত গৈ আমি কৰাটো এটা আমাৰ সপোন আছিল মোৰ হাজবেণ্ডৰ সপোন আছিল গতিকে আমি তাত গৈছিলোঁ তাত আমি গাঁৱৰ পৰা মানুহ লৈ গৈছিলোঁ যি মানুহে প্ৰথমবাৰৰ বাবে ফ্লাইটত উঠিছিল সেয়া অন্যতম এক গৌৰৱৰ কাৰণ ঠিকেই আছে সকলোখিনি তেওঁ সমাজৰ সেইসকল বয়োজ্যেষ্ঠ ব্যক্তিক প্ৰথমবাৰৰ বাবে ফ্লাইটত উঠাইছিল তালৈ ঠিকেই আছে কিন্তু ৰাজস্থানলৈ যি চাৰ্টাৰ্ড ফ্লাইটেৰে ফ্লাইটেৰে যিসকল লোকক অনা নিয়া কৰিছিল তাত চাৰিদিনত চৌৱন্নটা ৰুম বুক কৰি অৰ্থাৎ একোখনকৈ হোটেলৰ যিকেইখন হোটেলৰ আমি নাম কালিৰে পৰা কৈ আছোঁ সেই হোটেলকেইখনত যেতিয়া একো একোটা ৰুমৰ দাম হৈছে এক লাখ টকা এক লাখ টকাকৈ যদি আপুনি চৌৱন্নটা কোঠা বুক কৰিছে বাবে তাতেই কিমান কোটি টাকার বাজেট আপুনি এটা হিসাব তো করলে উলাই যাব দ্বিতীয় কথা হয়েছে যে উদয় উদয়সাগর লেক সেই উদয় উদয়সাগর লেকত নৌকা বিহার করেছে। যখন অতিথি করছে সেই সকল অতিথিয়ে এটা লাকজারিয়াশ যুক্ত বোট সাফারি তো করেছে করেছে আর তার পরবর্তী পর্যায়ত আটাইতক ডর কথা আপুনি ধনের উৎসর কথা কেছে সেই ধনের যে যুক্ত হোটেল বুক করা হয়েছিল সেই হোটেল বুক করেছিল কিন্তু বিশাল ফুকনের ক্রেডিট কার্ডে যিসমূহ চাৰ্টাৰ্ড ফ্লাইটৰ বাবেই হওক বা অন্য বিমানেৰে যিসকল লোক ইয়াৰ পৰা অনা নিয়া তেওঁ কৰিছিল ডেষ্টিনেশ্যন ৱেডিঙৰ নামত সেই টিকটৰ যি মূল্য সেই টিকটৰ মূল্য কিন্তু খৰচ কৰিছিল বিশাল ফুকনৰ ক্ৰেডিট কাৰ্ডৰ দ্বাৰা গতিকে তাতেই ওলাই পৰিছে যে পাতি লোৱা বায়েকলৈ কিমান মৰম এইজন বিশাল ফুকনক আৰু পৰৱৰ্তী পৰ্যায়ত এইটো এটা কথা ওলাইছেও বা চৰ্চাটো আছে যে তেওঁলোকৰ যিটো সম্পৰ্ক সেই সম্পৰ্কত কোনেও ক'বলগীয়া নাই তেওঁ বায়েক পাতি লৈ ভনীয়েক পাতি লৈ সেইটো এটা ব্যক্তিগত সম্পৰ্ক আৰু প্ৰতিজন মানুহৰে তেনেধৰণৰ তেজৰ সম্পৰ্ক সম্পৰ্ক নাথাকিলেও বহু আপোন মানুহ থাকে সেইটো এটা পবিত্ৰ সম্পৰ্ক কিন্তু কথাটো হৈছে যে পবিত্ৰ সংকৰ্ সম্পৰ্কটোৰ নামত কলংক সানি এই যেনে যেনেধৰণে মহাপ্ৰবঞ্চ প্ৰবঞ্চটোৱে যিখিনি কাম কৰিলে বা চুমি বৰাই ইয়াৰ সৈতে জড়িত হৈ যিখিনি কাম কৰিলে সেয়া কিন্তু কোনেও সহজভাৱে ল'ব পৰা নাই হাতত চেম্পেইন লৈ ফটোগ্ৰাফী কৰিলেই ডেষ্টিনেশ্যন ৱেডিঙত হাতত চেম্পেইন লৈ দৰা কইনাই ফটোগ্ৰাফী কৰিলেই সেয়াই যে ডেষ্টিনেশ্যন ৱেডিঙৰ এটা ভাল লগা তেওঁলোকৰ অসমবাসীয়ে গৌৰৱ কৰিব পৰা মুহূৰ্ত বুলি তেওঁলোকে হয়তো ভাবিব পাৰে কিন্তু আজি তেওঁলোকে যিখিনি গৌৰৱ কৰিছো বুলি ভাবিছে এই চাৰিটা বছৰত বিশাল ফুকনক প্ৰায় দুহেজাৰ কোটি টকাৰ মালিকাও তথ্য কেইবাটাও তথ্য আহিছে কিন্তু তথ্য প্ৰমাণ যিহেতু আমাৰ হাতত এতিয়ালৈকে আহি পৰা নাই আমিও মুকলিকৈ এই কথাটো কৈ দিব নোৱাৰোঁ কিন্তু খবৰ বিভিন্ন ঠাইৰ পৰা এনেধৰণৰ খবৰ যেতিয়া বিয়পি পৰে তেতিয়া বিভিন্ন ঠাইৰ পৰা খবৰ স্বাভাৱিকতে আহিয়ে যায় বহু পৰিচালকে বহু অভিনেত্ৰীয়ে আনকি চমি বৰাই চিনাকি কৰি দিয়াৰ বাবে টকা ইনভেষ্ট কৰিছিল বহু অসমৰ জনপ্ৰিয় গায়ক আছে যিসকল গায়কে চাৰিৰ পৰা পাঁচ লাখ ছয় লাখ কোনোবাই হয়তো সাত লাখ টকা বিশাল ফুকনক ইনভেষ্ট কৰিছিল এনেধৰণৰো তথ্য আহিছে কষ্ট নিশ্চিতভাৱে পাৰ্থ চুমি বৰাৰ বিৰুদ্ধে থকা অভিযোগটোৱেই হৈছে সেইটো যে তেওঁ বহু গ্ৰাহকক বিশাল ফুকনৰ সৈতে জড়িত কৰি দিছিল সাংস্কৃতিক জগতখনৰ আপুনি যিহেতু অভিনেতা অভিনেত্ৰীৰ কথা কৈছে বহু গায়ক গায়িকাৰ কথা কৈছে এইসকল লোকক বিশাল ফুকনৰ সৈতে জড়িত কৰাৰ মানুহগৰাকী আছিল চুমি বৰা কাৰণ আৰক্ষীৰ হাতত এনে কিছু অডিঅ' ৰেকৰ্ডিং আছে যিসমূহ অডিঅ' ৰেকৰ্ডিঙৰ জৰিয়তে চুমি বৰাৰ অডিঅ' ৰেকৰ্ডিং যিসমূহ অডিঅ' ৰেকৰ্ডিঙত স্পষ্টকৈ আছে যে তেওঁ এই প্ৰবঞ্চনাৰ জালখনৰ লগত জড়িত বিশাল ফুকনৰ সৈতে তেওঁলোক তেওঁ জড়িত কৰি এইসকল গ্ৰাহকক ছিল আৰু দ্বিতীয় কথা হৈছে যে চুমি বৰাৰ ককায়েক আৰু নবৌৱেকৰ সৈতে পাৰ্চেলিয়া নামৰ এটা কোম্পানী কোম্পানীত যেনেধৰণে এইজন বিশাল ফুকনে বিনিয়োগ কৰিছিল একেলগে এই পাৰ্চেলিয়া নামৰ কোম্পানীটো আৰম্ভ কৰিছিল এই পাৰ্চেলিয়া নামৰ কোম্পানীটোত থকা ব্যক্তিকেইজনো কিন্তু সন্দেহৰ আৱৰ্তত কাৰণ আৰক্ষীয়ে তদন্তৰ আওতাত নিশ্চিতভাৱে এই ব্যক্তি কেইজনক আহিব কাৰণ পাৰ্চেলিয়া নামৰ কোম্পানীটোৰ জৰিয়তে যিসকল মানুহৰ ওচৰত তেওঁলোকে এনেধৰণৰ কাম কাজ কৰিছিল যিটো শ্বেয়াৰৰ অংক তেওঁলোকে দেখুৱাইছিল সেই অংকটোত কিন্তু বিশাল ফুকনে কথা পাতিবলৈ অহাত পোনে পোনপটীয়াকৈ বিশাল ফুকনে কথা পাতিবলৈ অহা নাছিল পঠিয়াইছিল অকণমান বয়সস্থ এজন মানুহক অৰ্থাৎ বিশাল ফুকনে যিসকল বিনিয়োগকাৰী সেয়া লাগিলে পাৰ্চেলিয়াত বিনিয়োগকাৰীয়ে হওক বা তেওঁ যি এগ্ৰীমেণ্ট তেওঁৰ সৈতে থকা যিটো এগ্ৰীমেণ্টৰ জৰিয়তে যিটো বিনিয়োগ কৰে সেই বিনিয়োগকাৰীয়ে হওক বিনিয়োগকাৰীৰ সৈতে কিন্তু এইজন বিশাল ফুকনে নিজে কথা নাপাতে যদি ক'ৰবাত চুমি বৰাক তেওঁ নিয়োগ কৰিছে যদি ক'ৰবাত আৰু পাৰ্চেলিয়াৰ ক্ষেত্ৰত তেওঁ এজন বয়সস্থ ব্যক্তিক ইতিমধ্যে আৰক্ষীয়ে সেই বয়সস্থ ব্যক্তিজনক বিচাৰি আছে আৰু তেওঁৰ বিৰুদ্ধে অভিযোগ আছে যে তেওঁ বহু বিনিয়োগকাৰীৰ সৈতে কথা পাতিছিল গতিকে এই ব্যক্তিজনৰ নাম ঠিকনা থাকিব এই খবৰ আমি দৰ্শকক জনাই থকাৰ মাজতে এটা ব্ৰেকিং আহিছে আমি ব্ৰেকিংটো জনাব বিচাৰিছোঁ তেজপুৰত আৰক্ষীৰ জালত পৰিছে প্ৰবঞ্চক হেমেন ৰাভা তিনিশ কোটিৰো অধিক টকা লুণ্ঠন হেমেন ৰাভাৰ দীৰ্ঘদিনে ভুক্তভোগীয়ে বিচাৰি আছিল প্ৰবঞ্চক হেমেনক অৱশেষত তেজপুৰ আৰক্ষীয়ে আটক কৰিলে হেমেন ৰাভাক এটা ব্ৰেকিং জনাইছোঁ তেজপুৰত আৰক্ষীৰ জালত পৰিছে প্ৰবঞ্চক হেমেন ৰাভা তিনিশ কোটিৰো অধিক টকা লুণ্ঠন হেমেন ৰাভাৰ দীৰ্ঘদিনে ভুক্তভোগীয়ে বিচাৰি আছিল প্ৰবঞ্চক হেমেনক অৱশেষত তেজপুৰ আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে হেমেনক আৰু সোধা পোছা কৰি থকা হৈছে তেজপুৰত আৰক্ষীৰ জালত পৰিছে প্ৰবঞ্চক হেমেন ৰাভা আকৌ এবাৰ উল্লেখ কৰিছোঁ তিনিশ কোটিৰো অধিক টকা লুণ্ঠন হেমেন ৰাভাৰ আৰু দীৰ্ঘদিনে ভুক্তভোগীয়ে বিচাৰি আছিল এই প্ৰবঞ্চক হেমেনক অৱশেষত তেজপুৰ আৰক্ষীৰ জালত পৰিছে আটক কৰিলে হেমেনক পৰৱৰ্তী সময়ত গ্ৰেপ্তাৰ কৰাৰো সম্ভাৱনা আছে যদিহে কিছু তথ্য লাভ কৰিম আমি পুনৰ কস্তৱৰ কাষলৈ গৈছোঁ কস্তৱ আপুনি কিছু তথ্য আপুনি জনাই আছিল দৰ্শকক আমি পোনে পোনে এই মুহূৰ্তত আপোনাৰ কাষলৈ গৈছোঁ চাওক পাৰ্থ ইতিমধ্যে মই সেই কথাটো কৈছোঁ যে পাৰ্চেলিয়া নামৰ যিটো কোম্পানী পাৰ্চেলিয়ে নামৰ কোম্পানীটোৰ জৰিয়তে বিশাল ফুকনে কিছু ধন তাত বিনিয়োগ কৰিছিল কেইবাশ কোটি টকা হয়তো হ'ব পৰৱৰ্তী সময়ত তদন্তত সেই কথাবোৰ ওলাব আৰু পাৰ্চেলিয়ে নামৰ কোম্পানীটোৰ সৈতে যেতিয়া বিনিয়োগকাৰীৰ সৈতে যেতিয়া তেওঁ কথা পাতে সেই কথা পোনে পোনে বিশালে নাপাতে বিনিয়োগকাৰীৰ সৈতে কথা পাতিবলৈ এজন তেওঁ এজন বয়সস্থ মানুহ আছে সেই মানুহজনক তেওঁ পঠিয়াই আৰু সেই মানুহজনৰ জৰিয়তে বিনিয়োগকাৰীক কনভিনচ কৰে যে তেওঁ তিনি মাহত কিমান টকা ৰিটাৰ্ণ পাব এখন বিশেষ তালিকা আমার হাতত আহি কিছু মুহূর্ত তেওঁলোকে স্পষ্টভাবে লিখা আছে যে পার্সেলিয়াত আপনি কি বিনিয়োগ কিমান মাহত কিমান পাব যদি এক লাখত আপনি এক লাখ টাকা যদি বিনিয়োগ করে এজন মানুহে এক লাখ টকাটো অহা তিন মাহত কি হবগে পরবর্তী ছটা তেওঁ লাভ কিমান পাব পরবর্তী এটা বছর টকা পাব গতি এই গোটেই প্রক্রিয়াটা এখন বিশেষ তালিকার জড়িয়ে পার্সেলিয়া নামের কোম্পানিটির জড়িয়েও কিন্তু এই এইজন বিশাল ফুকনে জাল পেলাইছিল আছিল সুমি বরা আছিল সুমি বরার ককায় আৰু কালিৰ পৰা এটা প্ৰসংগ বাৰে বাৰে পাৰ্থ যে এই যে জালখন এই যে মানুহৰ পৰা দুহেজাৰ কোটি টকা পৰ্যন্ত তেওঁ সংগ্ৰহ কৰিলে এওঁক প্ৰমোট যিসকলে কৰিছিল যিসকলে ক্ষমা বিচাৰি এটা তথ্য মাজতে জানি ল চুমি বৰা সন্দৰ্ভত আমি খবৰ জনাইছোঁ কেনেধৰণে চুমি বৰাই বিভিন্ন লোকৰ সৈতে চিনাকি কৰাই দিছিল এইগৰাকী বিশাল ফুকনক সেই তথ্য আমি দিছোঁ ঠিক তেনেধৰণে ককাইক নবৈক বিষয়টোৰ সৈতে কেনেধৰণে সম্পৃক্ত হৈ পৰিছে আমি সেয়াও জনাইছোঁ চুমি বৰাৰ যিগৰাকী স্বামী আছে সেই স্বামীগৰাকীয়েও কিবা নহয় কিবা ধৰণে এই বিষয়টোৰ সৈতে জড়িত নেকি তেনেধৰণৰ কিবা তথ্য আহিছে নেকি পাৰ্থ এই মুহূৰ্তলৈকে চুমি বৰাৰ স্বামীৰ কথাটো বিশেষভাৱে চৰ্চাত যদিও বা আছে কিন্তু আমাৰ হাতত যিমান দূৰ তথ্য আছে এতিয়ালৈকে আৰক্ষীয়ে তেওঁৰ ঘৰত অভিযান বিচাৰি চুমি বৰাকহে বিচাৰিছে কিন্তু তেওঁৰ স্বামীক এতিয়ালৈকে বিচৰা নাই বা এতিয়ালৈকে তেওঁৰ তদন্তৰ আওতাত স্বামীক হয়তো আনিছে যদিও কিন্তু আৰক্ষীয়ে এই মুহূৰ্তলৈকে থানালৈ মাতি অনা বা তেওঁক জেৰা কৰাৰ কোনো তথ্য আমাৰ হাতত আহি পৰা নাই কিন্তু মূল অভিযুক্ত বিশাল ফুকনৰ সৈতে যাৰ নাম সাঙুৰ খাইছে প্ৰত্যক্ষভাৱে তেওঁ হৈছে চুমি বৰা আৰু যিসমূহ অডিঅ' টেপ আৰক্ষীৰ সৈতে আছে যিসমূহ প্ৰমাণ যিসমূহ আৰক্ষীৰ সৈতে আছে এই তথ্য প্ৰমাণৰ ভিত্তিত চুমি বৰাই যে গোটেই নেটৱৰ্কটো গঢ়ি দিছিল কাৰণ এনেকুৱা একাংশ এইখন অসমত এতিয়া আপুনি ইতিমধ্যে কৈছে যে গায়ক গায়িকা আছে অভিনয় অভিনেতা অভিনেত্ৰী আছে সেইসকল অভিনেতা অভিনেত্ৰীৰ চিনেমাৰ এগৰাকী ছবি পৰিচালক এই বিষয়টোৰ সৈতে জড়িত হৈ আছে তেওঁৰ আহিবলগীয়া এখন চিনেমাৰ বাবে বিনিয়োগ কৰিছিল ইয়াৰোপৰি কেইবাখনো অসমীয়া ছবিত এইগৰাকী বিশাল ফুকনে বিনিয়োগ কৰিছে সকলোৰে মুখে মুখে এই বিষয়টোক লৈ চৰ্চা হৈছিল ইয়াৰোপৰি যিখন নতুন ছবিত তেওঁ বিনিয়োগ কৰাৰ কথা আছিল সেইখন ছবি শ্বুটিঙৰ বাবে দৃশ্য গ্ৰহণৰ বাবে আনকি ব্ৰুজ খালিপা পৰ্যন্ত তেওঁলোকে বুক কৰাৰ কথা তেনেধৰণৰ কিবা এটা খবৰ ওলাইছে সকলোৱে মুখে মুখে আছে এনেধৰণৰ তথ্য আহিছে নিশ্চিতভাৱে পাৰ্থ ইতিমধ্যে কালি গোটেই বিষয়টো চৰ্চা হৈছে আৰু মই পোনে পোনে কৈছোঁ যে আদিত্যম শইকীয়া নামৰ যিজন ছবি নিৰ্মাতা এই আদিত্যম শইকীয়া নামৰ ছবি নিৰ্মাতাজনৰ সৈতে বিশাল ফুকনে প্ৰায় তিনি কোটি টকা বাজেটৰ এখন ছবি প্ৰস্তুতৰ ছবি নিৰ্মাণৰ যিহেতু দায়িত্ব লৈছিল বিশাল ফুকন আছিল তাৰ প্ৰযোজক তাৰ সৈতে জড়িত হৈ আছিল চুমি বৰা আৰু চুমি বৰাই আদিত্যম শইকীয়াক এইজন বিশাল ফুকনৰ সৈতে জড়িত কৰি দিছিল সেই কথাটো ইতিমধ্যে তেওঁ স্পষ্ট কৰিছে আৰু বুজ খালিফাৰ কথা কওঁতে এটা মোৰ এটা তথ্য মই এইখিনিতে দি থওঁ যে যিটো সময়ত 油濃、はいじゃん。 যিটো সময়ত চুমি বৰাক সেই সময়ত ডেষ্টিনেশ্যন ৱেডিঙত দহৰ পৰা পোন্ধৰ কোটি টকা এজন বিশাল ফুকনে এক প্ৰকাৰ উপহাৰ দিছিল ডেৰ কোটি টকীয়া গহনাৰ যিটো অলংকাৰৰ যিটো ছে'ট সেই ছেট উপহাৰ দিছিল তাৰ পৰৱৰ্তী পৰ্যায়ত কিন্তু ডুবাইৰ বুজ খালিফাত এক প্ৰকাৰ কোঠা বুকিং কৰি দিছিল এইজন বিশাল ফুকনে নিজৰ পাতি লোৱা বায়েক চুমি বৰাক যাতে অকণমান তেওঁ ফুৰি মেলি আহিব পাৰে পৰৱৰ্তী সময়ত দেখা পোৱা গ'ল যে মালয়েছিয়াৰ সৈতেও তেওঁ বিভিন্ন কামৰ সংক্ৰান্ততেই হওক বা ব্যক্তিগত কাৰণতেই হওক এইজন বায়েক ভায়েক মিলি মালয়েছিয়া তেওঁলোকে ভ্ৰমণ কৰি থাকে